Tinsukiar Pani Tulat Uttopto Poristiti. Pani Tula Aruki Sukit Uttopto Poristiti Shristihoi. Ghotona Stolit Aruki Kunnolu Gulisalona Kore, Lati Salona Kore. Protibat Karik Sotropongo Diabolo Aruki Kunnolu Gulisalona Kore. Pani Tula Sabagisar Hoho Porisalokor, Bahogri Hotel Surikando. Pani Tula Aruki Sukit Gusodisil Hoho Porisaloke. Gusoda Pisote Aruki Atokurisil Mohila Hoho Panzonok. Atokora Pisote Tanar Honmukot Protibat Kuriboloi. Dolebole Ulaya Hil Hoho Stromik. Arutar Pisot. সৃষ্টি হল এক উত্তপ্ত অনাহুত পরিস্থিতিৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ আৰুকি লাঠি চার্জ কৰাৰ লগতে শূন্যলৈ গুলী চালনা কৰাৰ পৰিস্থিতি ক্ৰমাৎ উত্তেজিত হৈ পৰে তিনিচুকীয়াৰ পানীতুলা আৰুকি থানাত এই উত্তপ্ত পৰিস্থিতি জি হকলে এইটো দুৰ্ঘটনা সংঘটিত হৈ আছে তেখেত লোকক অতি শীঘ্ৰে প্ৰাক্ত কৰিব লাগে বুলি আমি অসম জনজাতি ছাত্র সন্থা তৰফ পৰা দাবী জনাইছো 23000 টকা আছিলে বুলি কৈছিলে তাৰ পাছত হুনৰ 2 লাখ টকা আছিলে বুলি অভিযোগ দিছিলে তো হেতু ক্ষেত্ৰতে আজি এই পৰিস্থিতি উত্তপ্ত হৈছে হয় জয়ন্ত বর্তমান পরিস্থিতি যেহেতু নিয়ন্ত্রণলে আহিছে যেটো হুমবাৰৰ ঘটনা হয় হুমবাৰে যেহেতু দেখা গৈছে সহস্রাধিক আসলে পানীতলা টি স্টেটৰ যে কর্মচারী আছে পৰিয়াল বৰ্গ সকলে আসলে প্ৰটেষ্ট কৰি দেখা গৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অবৰোধ কৰিবলে চেষ্টা কৰিছিল কিন্তু আৰক্ষী অবৰোধ কৰিব দিয়া নাই তাৰ বাবে দেখা গৈছে সেই যে লোকসকল ৰখাব বাবে আসলে হুনলে গুলিচালনা ৰাতি আৰু লগতে লাঠি চার্জ কৰিবলগিয়া পৰিস্থিতি সৃষ্টি হৈছে তিনিচুকীয়া যে আৰক্ষী অভিজিত গৌরব দিলীপ তেখেতে এটা কথা জনাইছে বর্তমান যে পরিস্থিতি হ্যাঁ নিয়ন্ত্রণলে আহিছে কিন্তু জয়ন্ত কথাটা কব লাগবে যেহেতু শনিবার এই চুরিকাণ্ড ঘটনা সংঘটিত হয়েছিল আর তার পিছত যেহেতু পানীতলা টি স্টেটৰ মেনেজাৰৰ যি এজাহাৰৰ ভিত্তিত আচলতে পানীতলা আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে যিহেতু তেখেতৰ ঘৰত এটা চুৰিকাণ্ড হৈছিলে যি চুৰিকাণ্ডত সোণ ৰূপৰ পৰা আৰম্ভ কৰি আ অলংকাৰৰ পৰা আৰম্ভ কৰি প্ৰায় কেইবা হাজাৰ টকাৰ প্ৰায় 30000 বুলি ইতিমধ্যে জানিব পৰা গৈছে ধন তেওঁৰ ঘৰৰ পৰা চুৰি কৰি লৈ যোৱা হৈছে তাৰ পিছত যখন এজাহাৰৰ ভিত্তিত আচলতে আৰক্ষীয়ে তদন্ত কৰি মহিলাসহ পাঁচজনক আটক কৰিছিলে কিবা আচলতে এই হয়তো ঘটনাৰ লগত জড়িত থাকিব পাৰে সন্দেহত তেওঁলোকে বাগিচাৰ কৰ্মচাৰী আছিলে মেনেজাৰৰ ঘৰত আসলে কাম কৰিছিল বুলি জানিব পৰা গৈছে কিন্তু সেয়াই পৰিয়ালবৰ্গৰ লোককে সহজভাৱে ল'ব পৰা নাই সকলে এটা কথা কৈছে যে এই পৰিয়ালবৰ্গ এটা কথা কৈছে যে নিজৰ ঘৰৰ জনৰ বাবে মাত মাতিছে এটা কথা কৈছে তেওঁলোকে কোনো ধৰণৰ এই চুৰিকাণ্ডত লিপ্ত হ'ব নোৱাৰে কিন্তু আচলতে জয়ন্ত আৰক্ষীৰ সম্পূৰ্ণ তদন্ত হোৱাৰ পিছতহে আসলে ক'ব পৰা যাব যে কোন জড়িত আছে কোন নাই যদি কোনোবা অভিযুক্ত আছে তেওঁক আটক কৰিবলৈ মুকলি কৰি দিয়া হ'ল নে এতিয়াও লকআপতে ৰখা হৈছে উপাসনা হয় জন্ত এতিয়ালৈকে যে তিনিচুকীয়া আৰক্ষীয়ে জনাইছে তেওঁলোকক সোধপোছ চলি আছে তেওঁলোকক থানাতে ৰখা হৈছে কিন্তু অতি সোনকালে তেওঁলোকে যদি দোষী নহয় তেনেহ'লে হয়তো আজিৰ ভাগত তেওঁলোকক এৰি দিব পাৰে কিন্তু সোধপোছৰ বাবে তেওঁলোকক আচলতে থানালৈ আচলতে প্ৰথমতে লৈ অনা হৈছিলে কিন্তু যিহেতু কিন্তু কোনো কথা স্পষ্ট হোৱা নাই আচলতে জয়ন্ত তাৰ বাবে তেওঁলোকক সোধপোছ চলি আছে কিন্তু আৰক্ষীয়ে কৈছে যদি তেওঁলোকে ন্যায় যদি পাব লাগে যে তেওঁলোকে সঁচাকৈ চুৰিকাণ্ডত জড়িত নহয় তেনেহ'লে নিশ্চয়কৈ তেওঁলোকক মুকলি কৰি দিয়া হ'ব তাৰ বাবে চিন্তাৰ কোনো কাৰণ নাই তেওঁলোকক কোনো ধৰণৰ চাপ বা থানাত কোনো ধৰণৰ কোনো অত্যাচাৰ কৰা হোৱা নাই সেয়া এক আৰক্ষী অধীক্ষকে স্পষ্ট কৰি দিছে কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত এই মুহূৰ্তত যিহেতু এই চুৰিকাণ্ডত যদিও মেনেজাৰে এটা কথা কৈছে যে অতি সোনকালে সেই দোষীজনক কয়েক্ট কৰিব লাগে কোনজন আচলতে চুৰ কৰিছে আচলতে সেই বাংলোত যিটো ইমান কটকৰীয়া নিৰাপত্তাৰ মাজত পটককৈ বাহিৰা মানুহ সোমাবলৈ সম্ভৱ নহ'ব বুলি ইতিমধ্যে জানিবলৈ দিছে তেতিয়া কোন হ'ব পাৰে ভিতৰৰে কোনো মানুহ হ'ব পাৰে সেয়া আচলতে সন্দেহ কৰি আচলতে এই কেনেকুৱা ধৰণৰ সামগ্ৰী চুৰি কৰিছিল সহ পৰিচালকগৰাকীৰ বাংলোৰ পৰা
যদিও জানিব পৰা গৈছে তাত সোণৰ নেকলেচ আছিলে, সোণৰ আ অলংকাৰ হাৰু আছিলে, তাৰ লগতে ৰূপৰ কিছু তেওঁলোকৰ বস্তু আছিলে বুলি জানিব পৰা গৈছে, লগতে নগদ ধন যদিও বেছি আছিলে কিন্তু তথাপিও 30,000 টকা এটা অনুমান কৰা হৈছে নগদ ধন জব্দ কৰা হৈছে। আৰক্ষীয়ে চুৰ চুৰি কাণ্ডত মানে চুৰ চুৰজনে চুৰ কৰি লৈ গৈছে ইতিমধ্যে জানিব পৰা গৈছে এটা কথা যে জনাইছে আচলতে। বাকী কিন্তু জয়ন্ত বাকী বেলেগ যি যদি সা সামগ্ৰী কোনো ধৰণৰ বস্তু তেনেদৰে লোৱা নাই, কিন্তু মেইনলি আচলতে যি ধন লগতে সোণ আৰু ৰূপৰ আ অলংকাৰ লৈ গৈছিলে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত। ধন্যবাদ উপাসনা। আৰু এই চুৰিকাণ্ডক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত এতিয়াও উত্তেজনা অব্যাহত আছে। এতিয়া চুৰিকাণ্ডত কোন লিপ্ত আছে, কোন জড়িত আছে সেই সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমান আটকাধীন পাঁচজনক, মহিলাসহ পাঁচজনক জেৰা চলাই আছে। আৰু এই পাঁচজনক আটক কৰাৰ পৰিপ্ৰেক্ষিততে সহশ্ৰমিকে থানা ঘেৰাও কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল, আৰু যাক লৈ এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়।